নমস্কার নিউজকেস স্টুডিওর পরস্মিতা গোস্বামী কার্বি লাংপি জলবিদ্যুৎ প্রকল্পত বাহিছে পানি খুলি দিয়া হৈছে জলবিদ্যুৎ প্রকল্পৰ সারিখন কগেট কপিলি আৰু বৰাপানি নৈৰ জলস্তৰ বৃদ্ধি পাইছে স্লুইচ গেট খুলি দিয়াৰ ফলত নামনিত ভয়ংকৰ বানপানীৰ পৰিবেশ পুনৰ জনাছো কার্বি লাংপি জলবিদ্যুৎ প্রকল্পত বাহিছে পানি আৰু খুলি দিয়া হৈছে জলবিদ্যুৎ প্রকল্পৰ সারিখন কগেট কপিলি আৰু বৰাপানি নৈৰ জলস্তৰ বৃদ্ধি পাইছে স্লুইচ গেট খুলি দিয়াৰ ফলত নামনিত বানপানীৰ সৃষ্টি হৈছে পুনৰবাৰ জনাইছো যে কার্বি লাংপি জলবিদ্যুৎ প্রকল্প এতিয়া বানপানী সদৃশ পরিবেশ পানী বৃদ্ধি পাইছে য'ত জলবিদ্যুৎ প্রকল্পটোৰ চাৰিখনকৈ গেট খুলি দিয়াৰ ফলতে বৰ্তমান জলস্তৰ বৃদ্ধি পাবলৈ ধৰিছে কপিলি আৰু বৰাপানীৰ আৰু স্লুইচ গেট খুলি দিয়াৰ ফলত এতিয়া নামনিত বানপানী হোজাই বাহনী পানী উটুৱাই নিলে বাহৰ দলং মানে উটুৱাই নিয়া বাহৰ দলঙেৰে বিপদজনকভাৱে পাৰাপাৰ হৈছে এজন যুৱক যিকোনো মুহূৰ্তত বাহনী পানী ডুটি যাব পাৰে যুৱকজন পশ্চিম কাৰ্বি আংলং জিলাৰ বৈঠালাংচোৰ থাৰৱে আবি গাঁৱত অৱস্থিত বাহৰ দলং উটুৱাই নিয়ে বাহনী পানীয়ে দৃশ্যমী দেখুৱাইছো হোজাইত বাহনী পানী উটুৱাই নিলে বাহৰ দলং মানে উটুৱাই নিয়া বাহৰ দলঙেৰে বিপদজনকভাৱে পাৰাপাৰ হৈছে এজন যুৱক যিকোনো মুহূৰ্ততে বাহনী পানীত উটি যাব পাৰে যুৱকজন পশ্চিম কাৰ্বি আংলং জিলাৰ বৈঠালাংচোৰ থাৰৱে আবি গাঁৱত অৱস্থিত বাহৰ দলং উটুৱাই নিয়ে বাঢ়নী পানীয়ে কাছাৰৰ সোণাবাৰী ঘাট বৰাক নৈৰ ভয়ংকৰ দুৰ্ঘটনা হঠাতে অহা জলস্ৰোতত উটি গ'ল কেইবাখনো নাও ঘটনাত কথম্পি প্ৰাণ ৰক্ষা পৰিছে কেইবাজনো লোকৰ অসম আভ্যন্তৰীণ জল পৰিবহণ নিগমৰ কেইবাখনো নাও উৰুৱাই লৈ গৈছে বৰাকৰ জলস্ৰোতত নৈৰ পাৰত বান্ধি থোৱা চাৰিখনকৈ নাও নৈৰ সোঁতে উটুৱাই লৈ গ'ল ঘটনাৰ সময়ত নাৱত থকা লোকসকলে জঁপিয়াই পাৰলৈ উঠিবলৈ সক্ষম হয় কাছাৰৰ দৃশ্য সোণাবাৰী ঘাট বৰাক নৈতে ভয়ংকৰ দুৰ্ঘটনা হঠাতে অহা জলস্ৰোতত উটি গ'ল কেইবাখনো নাও ঘটনাত কথম্পি প্ৰাণ ৰক্ষা পৰিছে কেইবাজনো লোকৰ অসম আভ্যন্তৰীণ জল পৰিবহণ নিগমৰ কেইবাখনো নাও বৰাকৰ জলস্ৰোতত এনেদৰে উটি যায় নৈৰ পাৰত বান্ধি থোৱা চাৰিখনকৈ নাও নৈৰ সোঁতে উটুৱাই লৈ গ'ল ঘটনাৰ সময়ত নাও থকা লোকসকলে জঁপিয়াই কথম্পি পাৰলৈ উঠিবলৈ সক্ষম হয় লক্ষিমপুৰৰ মেডিকেল কলেজত পুনৰ অঘটন পানীৰে উপচি পৰিল হস্পিতালৰ ভিতৰচৰা হস্পিতালখনৰ আল্ট্ৰাচাউণ্ড বিভাগৰ বাহিৰত উপচি পৰিল পানী চাদৰ পৰা হুৰাহুৰে পৰিল পানী নিৰ্মাণ হস্পিতালখনত ওলাল বিসংগতি পুনৰবাৰ জনাইছো যে লক্ষিমপুৰ মেডিকেল কলেজত পুনৰ অঘটন সংঘটিত হয় পানীৰে উপচি পৰিল হস্পিতালৰ ভিতৰচৰা হস্পিতালখনৰ আল্ট্ৰাচাউণ্ড বিভাগৰ বাহিৰত উপচি পৰিল পানী চাদৰ পৰা হুৰাহুৰে পৰিল পানী নিৰ্মাণ হস্পিতালখনত ওলাল বিসংগতি লক্ষিমপুৰৰ মেডিকেল কলেজৰ ভিতৰত এনেধৰণৰ পানী দেখিবলৈ পোৱা গৈছে ভিতৰচৰা এনেদৰে পানীৰে প্লাৱিত হৈ পৰে ৰোগী বহা স্থান বা অন্যান্য বিভাগৰ যি দুৱাৰমুখীসমূহতো এনেদৰে কৃত্ৰিম বানপানীৰ সৃষ্টি হোৱাত ৰোগীসকল তথা চিকিৎসক নাৰ্ছ কৰ্মীসকল তাত বৰ্তমান শংকিত হৈ পৰা পৰিলক্ষিত হৈছে ইফালে বছৰৰ প্ৰথমটো বানৰ কবলত পৰিছে কামপুৰ কচুৱা বিপদসীমাৰ ওপৰেৰে বৈছে কপিলি আৰু বৰাপানী নদীৰ জলপৃষ্ঠ কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ পানী ডুব গ'ল বহু গাঁও স্লুইচ গেট খুলি দিয়াৰ ফলত ওফন্দি উঠিছে বৰাপানী নদী নেৰানেপৰা বৰষুণৰ ফলত কপিলি জলবিদ্যুৎ
প্রকল্পরে পানি দ্রুত গতি বৃদ্ধি পড়ার লগতে বরপানি নৈর কার্বি লাংপি জলবিদ্যুৎ প্রকল্পর চারিখনক গেট খুলি দিছে কর্তৃপক্ষ, যার ফলত কামপুর নবনির্মিত দলঙ্গলেও আহিছে ভাবুকি। ইতিমধ্যে বছর প্রথম দুবানত জলমগ্ন হয়েছে শিঙিমারি, লংজাপ আর শিলডুপিকে ধরে কেবাখনো গাঁও আর কৃষিভূমি। বছর প্রথম দুবানে বহু অঞ্চলের কৃষিভূমি ডুবাই পেলাত এটা মূরে কপালে হাত দিবলগা হয়েছে সহা কৃষকে। ইফালে বরপানি নৈর বাঢ়নি পানি উটুয়াই নিলে জুড়িপারর এখন বাঁহর দলং, যার ফলত বন্ধ হয়ে পড়েছে জুড়িপার আর শিঙিমারি দুই গাঁওর মাজর যাতায়াত। তিনটা বজালে আমি খাই পাই আসলো, সাড়ে তিনটা বজার অকস্মাৎ যেটা পানি তো আহি গেল গোটে ডুবাই পেলাইছে দেখিছি আপনার। তারপর কেম্পটো সুমায় করে কেম্পর বস্তু আমার যাবতীয় বস্তুগুলো সব নষ্ট হয়ে গেছে। হোজাইত বাঢ়নি পানীয়ে লৈছে ভয়ঙ্কর রূপ। হোজাই পশ্চিম কার্বি লাংলং সংযোগী গড়কাপাতানি পথৰ ওপৰে বাগৰিছে পানী। গড়কাপাতানি পথৰ একাধিক পৰ্যায়ত উঠিছে পানীৰ ঢল, ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা। প্ৰথমে জনাইছো যে হোজাই বাঢ়নি পানীয়ে লৈছে এক ভয়ঙ্কর রূপ। হোজাই পশ্চিম কার্বি আংলং সংযোগী গড়কাপ্তানি পথৰ ওপৰে বাগৰিছে পানী। গড়কাপ্তানি পথৰ একাধিক পৰ্যায়ত পানী উঠিছে, পানীৰ ঢল বৈছে, ব্যাহত হৈ পৰিছে বৰ্তমান যাতায়াত ব্যৱস্থা। ইফালে নলবাৰী টিহুত মৰা পাগলা দিয়া নদীৰ তাণ্ডৱ, মুষলধাৰে অহা বৰষুণত বাৰিষাৰ প্ৰথমটো বানতে টিহুৰ মাকৰাপাৰা ছিগিল মথাউৰি নিৰ্মিমাৰ মথাউৰি ছিঙি হুৰা হুৰে সোমাইছে বাঢ়নি পানী। বাঢ়নি পানী বুৰাই পেলাইছে বৃহত্তৰ অঞ্চলটোৰ কৃষিভূমি, শংকিত হৈছে অঞ্চলটোৰ গঞা। উল্লেখ যে যোৱা নিশাৰে পৰা মুষলধাৰ বৰষুণ ভূটানৰ পৰা নামি অহা বাঢ়নি পানীয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে মৰা পাগলা দিয়াত, ফলত টিহুৰ মাকৰাপাৰাত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বানপানীয়ে। ইফালে বৈঠালাংচত বানত উটিল বাঁহৰ দলং, বৰপানী নদীৰ বানে উটুৱাই নিলে দলং। হাক্ৰাম আৰু আমডুবি গাঁও সংযোগ কৰিছিল দলংখনে। দলংখন উটি যোৱাৰ বাবে হাহাকাৰ এতিয়া ৰাইজৰ মাজত, দলংখন উদ্ধাৰ কৰিবলৈ চেষ্টা কৰি ব্যৰ্থ হৈ পৰিছে ৰাইজ। জনাইছোঁ বৈঠালাংচৰীয়া পানীত উটি পৰিছে বাঁহৰ এখন দলং, বৰপানী নদীৰ বানে উটুৱাই নিলে দলংখন। হক্ৰাম আৰু আমডুবি গাঁওক সংযোগ কৰিছিল এই দলংখনে। দলংখন উটি যোৱাৰ বাবে এতিয়া হাহাকাৰ ৰাইজৰ, দলংখন উদ্ধাৰ কৰিবলৈ চেষ্টা কৰি ব্যৰ্থ ৰাইজ। হোজাইত বছৰৰ প্ৰথমটো বানৰ তাণ্ডৱ, বাঢ়নি পানীৰ আবদ্ধ হৈ থকা পৰিয়ালক উদ্ধাৰৰ বাবে নিশা আৰম্ভ হৈছে অভিযান। মাজনিশা দক্ষিণ কেন্দ্ৰগুৰি গাঁৱত বিধায়ক, উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকৰ নেতৃত্ব চলিলে অভিযান। নেৰানেপাৰা বৰষুণৰ ফলত বানৰ কবলত পৰিছে জিলাখনৰ কেইবাখনো গাঁও। কপিলীৰ বাঢ়নি পানীয়ে পুৰাইছে দক্ষিণ কেন্দ্ৰগুৰি, কেন্দ্ৰগুৰি, থেপেলাগুৰি আদি অঞ্চল। বাঢ়নি পানীয়ে খহাইছে দক্ষিণ কেন্দ্ৰগুৰি আৰু কেন্দ্ৰগুৰি সংযোগী পথ। উপায়ুক্ত অনুপম চৌধুৰী, আৰক্ষী অধীক্ষক বৰুণ পুৰকাষ্ঠ, বিধায়ক ৰামকৃষ্ণ ঘোষৰ উপস্থিতিত উদ্ধাৰ কৰা হৈছে বহুকেইটা পৰিয়ালক। ইতিমধ্যে প্ৰশাসনে উদ্ধাৰ কৰা পৰিয়ালকেইটা থকাৰ বাবে কেন্দ্ৰপুৰী অঞ্চলৰ দুখনকৈ বিদ্যালয়ত পাতি দিছে আশ্ৰয় শিবিৰ। পূ অঞ্চল প্ৰতি বছৰে এনেকুৱা এটা অৱস্থা হয়। আমি চৰকাৰক জনাইছোঁ যে বাৰবাৰ কৈছোঁ যে আগতেও কোৱা হৈছিলে আৰু এইবাৰো কোৱা হৈছিলে যে এই অঞ্চলৰ মানে গাৰ্ডবিলাক দিব লাগে ভালদৰে। চৰকাৰে একৰ্ডিংলি চিন্তাও কৰিছে, তাৰ আগতে বৰষুণটো হৈ গ'ল। যি নহওক এইবাৰ আমি এটা ভালদৰে চিন্তাও কৰিছোঁ, কিবা এটা হ'ব লাগে যাতে জুগিনা অঞ্চলটো প্ৰটেক্টেড হয়, কাৰণ সেইফালে যদি আমি হেৰি কৰিব নোৱাৰোঁ তো সেইফালে আমি প্ৰটেক্ট কৰিব নোৱাৰোঁ। তো কাৰ্বি আংলঙৰ ফালৰ পৰাও অলপ ষ্টেপ ল'ব লাগিব, আমিতো আছোঁ এইফালে। আৰু হঠাতে পানীটো আহি গ'ল, ইয়াতে পানীটো মানে পটককৈ বাঢ়ি গৈ আছে, তো এতিয়াও বৃদ্ধি পাই আছে, পানী এতিয়াও বৃদ্ধি হৈ আছে। ৰেস্কিউ অভিযান আহি গৈছে, ডি চি আহিছে, এছ পি
আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰ আজি সৰ্ববৃহৎ নিযুক্তি সমাৰোহ নিৰ্বাচনী প্ৰতিশ্ৰুতি মতে চৰকাৰ প্ৰথমটো বৰ্ষপূৰ্তিৰ ভিতৰত 1 লাখ লোকক চৰকাৰী চাকৰি দিয়াৰ প্ৰক্ৰিয়া অৱলম্বন হ'লেও আজি মুঠ 11টা বিভাগত 22,958টা পদত নিযুক্তি পত্ৰ বিতৰণ কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই খানাপাৰ খেলপথাৰত অনুষ্ঠিত হৈছে নিযুক্তি পত্ৰ বিতৰণ কাৰ্যসূচী আজি গৃহ বিভাগত 8,867জন শিক্ষা বিভাগত 11,063জন জনস্বাস্থ্য কাৰিকৰী বিভাগত 330জন জলসম্পদত 105জন সমাজ কল্যাণত 69জন স্বাস্থ্য খণ্ডত 2,419জন কৃষিত 55জনে পাব নিযুক্তি একেদৰে পৰিৱেশ আৰু বন বিভাগত 23 লোক নিৰ্মাণ পথত 8জন খনি আৰু খনিজ পদাৰ্থত 2জন আৰু শ্ৰমিক কল্যাণত 17জনে পাব নিযুক্তি ৰিসাহক পলকতে ৰাজ্য কিমান গুৰুত্বপূৰ্ণ খবৰ দুদিন ধৰি হোৱা বৰষুণৰ ফলত দৰপৰ্চনা অভিযান মহানগৰ নেৰানেপৰা বৰষুণৰ ফলত পানী তলত মহানগৰীৰ ৰাজপথ বুৰগল হাতীকাউকে ধৰি গুৱাহাটীৰ বিভিন্ন অঞ্চল এজাক বৰষুণতে সৃষ্টি হ'ল অভাৱনীয় পৰিস্থিতিৰ মহানগৰবাসীৰ মাজত হাহাকাৰ আজি খানাপাৰা চৰকাৰী চাকৰি নিযুক্তি সমাৰোহ মুঠ 11টা বিভাগত 22,958টা পদত নিযুক্তি পত্ৰ বিতৰণ কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ডিচেম্বৰৰ ভিতৰত সম্পূৰ্ণ হ'ব 1 লাখ নিযুক্তি প্ৰক্ৰিয়া দিল্লী মুণ্ডকা মেট্ৰ ষ্টেচনৰ সমীপত বিধ্বংসী অগ্নিকাণ্ড এটা 3 মহলীয়া ব্যৱসায়িক প্ৰতিষ্ঠানত অগ্নিকাণ্ড জীৱন্তে অগ্নিদগ্ধ হৈ মৃত্যু 27জন লোকৰ টুইটযোগে শোক প্ৰকাশ প্ৰধানমন্ত্ৰী মোদীৰ কাছাৰ সোণাবাৰী ঘাট বৰাক নৈত ভয়ংকৰ দুৰ্ঘটনা হঠাতে অহা জলস্ৰোতত উটি গ'ল অসম আভ্যন্তৰীণ জল পৰিবহণ নিগমৰ কেইবাখনো নাও কথম্পি প্ৰাণ ৰক্ষা কেইবাজনো লোকৰ ৰাজ্য ভিন্ন প্ৰান্তত বানৰ তাণ্ডৱ বছৰৰ প্ৰথমটো বানৰ কবলত কামপুৰ কচুৱা বিপদসীমাৰ ওপৰেৰে বৈছে কপিলী আৰু বৰাপানী নদীৰ জলপৃষ্ঠ কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ পানী ডুব গ'ল বহু গাঁও হোজাই পশ্চিম কাৰ্বি আংলং সংযোগী গড়কাপ্তানী পথত বাগৰিছে পানী কাছাৰত উটি গ'ল কেইবাখনো ভুটভুটি নেৰানেপৰা বৰষুণৰ ফলত দুদিন ধৰি পানীৰ তলত আছে মহানগৰীৰ ৰাজপথ দুদিন ধৰি হোৱা বৰষুণৰ ফলত দৰপৰ্চূৰ্ণ হৈছে অভিজাত মহানগৰীৰ প্ৰতিটো অলি গলিতে কেৱল পানী আৰু পানী ৰাজপথেই নহয় ঘৰৰ ভিতৰতো সোমাইছে লেতেৰা পানী কৃত্ৰিম বানত এক প্ৰকাৰ হাহাকাৰ অৱস্থা হৈছে মহানগৰবাসীৰ কৃত্ৰিম বানত দুৰ্গল হাতীগাঁও চানমাৰী ভঙাগড় জটিয়াকে আদি কৰি গুৱাহাটী ক্লাবকে ধৰি বহুকেইটা অঞ্চল কৃত্ৰিম বানৰ ফলত ৰাজপথত সৃষ্টি হৈছে তীব্ৰ যানজঁটৰ গুৰুজনৰ স্মৃতি বিজড়িত ঐতিহাসিক কুজি সত্ৰত উদ্ধাৰ প্ৰাচীন মুদ্ৰা সত্ৰখনৰ পৰা কুজি বিললৈ যোৱা এটা পথ নিৰ্মাণৰ বাবে মাটি খান্দোতে ওলাইছে এই প্ৰাচীন মুদ্ৰা পথৰ কাষত বনুৱাই কাম কৰি থকা অৱস্থাত মুদ্ৰাকেইটা উদ্ধাৰ হোৱাৰ পিছতে বনুৱাকেইজনে মুদ্ৰাকেইটা লৈ গৈছিল নিজৰ ঘৰলৈ পৰৱৰ্তী সময়ত নৰুৱা কুজি সত্ৰ সত্ৰাধিকাৰ নিতানন্দ গোস্বামীয়ে বিষয়টো অৱগত হৈ মৰিগাঁও জিলা প্ৰশাসনৰ সহযোগত 15টাকৈ আপুৰুগীয়া মুদ্ৰা উদ্ধাৰ কৰে মূল্যৱান ধাতুৰে নিৰ্মিত মুদ্ৰাকেইটা নৱম শতিকাৰ মুদ্ৰা বুলি জানিব পৰা গৈছে 1200 বছৰ পূৰ্বৰ মুদ্ৰা এই ভূমিত উদ্ধাৰ পিছত কুজি সত্ৰ ভকত বৈষ্ণৱৰ মাজত বৈছে আনন্দৰ বন্যা উল্লেখ্য যে অহা 11 জুনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আহিব কুজি সত্ৰলৈ সত্ৰখনত উপস্থিত হৈ মুখ্যমন্ত্ৰীয়ে উদ্বোধন কৰিব সত্ৰৰ সম্পদৰাজি সংৰক্ষিত এটা সংগ্ৰহালয় তাতেই সংৰক্ষণৰ দিহা কৰা হৈছে এই প্ৰাচীন মুদ্ৰাকেইটাৰ এছিচি নৰুৱা কুজি সত্ৰত নৱম শতিকাৰ মলেচা ৰাজবংশৰ অৰ্থ মুদ্ৰা ইয়াতে উদ্ধাৰ হৈছিলে সত্ৰৰ গাতে লাগি থকা এখন ঠাইত স্থানীয় শ্ৰমিকসকলে মাটি খান্দি থকা অৱস্থাত তেওঁলোকে এটা পাত্ৰত অৰ্থমুদ্ৰাখিনি লাভ কৰিছিলে যিটো আমি গুগলত চাৰ্চ কৰি পেলাই পালোঁ যে এইটো তাৰ যিটো মুদ্ৰাটোৰ যিটো চিম্বল আছে মানে সেই চিম্বলটো চাৰ্চ কৰোঁতে ওলাল যে 900 শতিকাৰ মলেচা ৰাজবংশৰ যোৰাবাদ আৰক্ষীৰ বৃহৎ সফলতা এখন ট্ৰাকৰ পৰা 800 কেজি গাঞ্জা জব্দ গুৱাহাটীৰ মাজেৰে নিয়াৰ চেষ্টা কৰিছিল গাঞ্জাখিনি যোৰহাট আৰক্ষীৰ তৎপৰতাত জব্দ কৰা হৈছে এইখিনি গাঞ্জা মণিপুৰৰ পৰা কাছাৰ হৈ তামিলনাডু অভিমুখী আছিল এই ট্ৰাকখন পুনৰ জনাইছোঁ যোৰাবাদ আৰক্ষীৰ বৃহৎ সফলতা এখন ট্ৰাকৰ পৰা 800 কেজি গাঞ্জা জব্দ গুৱাহাটীৰ মাজেৰে নিয়াৰ চেষ্টা কৰিছিল এই বৃহৎ পৰিমাণৰ গাঞ্জাখিনি যোৰহাট আৰক্ষীৰ তৎপৰতাত
জব্দ হৈছে গাঁজাখিনি মণিপুৰৰ পৰা কাছাৰ হৈ তামিলনাডু অভিমুখী আছিল এই ট্ৰাকখন আজি নিযুক্তি পত্ৰ লবলৈ অহা মোৰ বন্ধু বান্ধৱী সকল আৰু তেখেতসকলৰ সন্মানীয় পিতৃ-মাতৃসকল আজিৰ দিনটো আমাৰ বাবে এটা অতি স্মৰণীয় দিন নিৰ্বাচনৰ সময়ত আমি অসমৰ ৰাইজক প্ৰতিশ্ৰুতি দিছিলোঁ যে আমাৰ চৰকাৰ যদি শাসনলৈ আহে আমি 1,00,000 চৰকাৰী নিযুক্তি আৰু 2,00,000 কৰ্মসংস্থাপনৰ আমি ব্যৱস্থা কৰি দিম 10 মে যোৱা বছৰ চৰকাৰ গঠন হৈছিল প্ৰায় 5 মাহ আমি কোভিডৰ সৈতে যুঁজ দিছিলোঁ সেই সময়ত কোভিড সিক্ত পৰিৱেশত আন কথা ভবাৰ বাবে আমাৰ সময় নাছিল সেই সময়ত মানুহৰ জীৱন ৰক্ষা কৰাটোৱে আমাৰ সৰ্বোচ্চ প্ৰাথমিক দায়িত্ব আছিল কোভিড সিক্ত পৰিৱেশ শেষ হৈ যোৱাৰ লগে লগে আমি আমাৰ নিৰ্বাচনৰ প্ৰতিশ্ৰুতিসমূহ পূৰণৰ বাবে আগবাঢ়ি গৈছিলোঁ অৰুণোদয় আঁচনিয়ে হওক মহিলাসকলে লোৱা মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাইকে হওক প্ৰতিটো দিশতে আমাৰ চৰকাৰে নিষ্ঠা আৰু সততাৰে নিৰ্বাচনী প্ৰতিশ্ৰুতিসমূহ পালন কৰাৰ দিশত আগবাঢ়িছিলে মানুহৰ মনত প্ৰশ্ন আছিলে যে বাকীটো হ'ব কিন্তু 1,00,000 চাকৰিত নিযুক্তি দিয়াটো সম্ভৱ হ'ব জানো বহুত বিৰোধী দলৰ ব্যক্তিয়ে ভাবিছিল যে চৰকাৰেতো 1,00,000 চাকৰি দিব নোৱাৰিব তেতিয়া আমি এই চৰকাৰখনৰ বিপক্ষে কিবা এটা কথা ক'বলৈ সুযোগ পাম কিন্তু আমি কি কৰিব পাৰোঁ নোৱাৰোঁ তাক আমি নাজানো কাৰণ ভাগৱত গীতাত কোৱাৰ দৰে কৰ্মৰ ফল আমাৰ হাতত নাই কিন্তু কৰ্মযজ্ঞত আহুতি দিয়াৰ সংকল্প কৰ্মযজ্ঞত প্ৰতিটো দিন নাজানো কাৰণ ভাগৱত গীতাত কোৱাৰ দৰে কৰ্মৰ ফল আমাৰ হাতত নাই কিন্তু কৰ্মযজ্ঞত আহুতি দিয়াৰ সংকল্প কৰ্মযজ্ঞত প্ৰতিটো দিন প্ৰতিটো পল প্ৰতিটো সময় সমৰ্পণ কৰাৰ ইচ্ছা আৰু আগ্ৰহ আমাৰ বুকুত আছিল অসম মন্ত্ৰীসভাৰ মোৰ প্ৰতিগৰাকী সতীৰ্থ এই প্ৰতিশ্ৰুতিসমূহ পালনৰ বাবে প্ৰথম দিনাৰ পৰাই কামত নামি পৰিছিল আজি আমি অত্যন্ত গৌৰৱেৰে সৈতে ক'ব খোজোঁ যে 10 মেত চৰকাৰ গঠন হোৱাৰ পিছত 4,779টা নিয়মীয়া নিযুক্তি আমি ইতিমধ্যেই প্ৰদান কৰিছিলোঁ শিক্ষা বিভাগতে হওক আন বিভিন্ন বিভাগত ইতিমধ্যে আমি 4,779 আমি এপইণ্টমেণ্ট দিব পাৰিছিলোঁ আজিৰ দিনটো আমাৰ বাবে এনেকুৱা এটা গৌৰৱৰ মুহূৰ্ত যে আজিৰ দিনটোত আমি 22,958জনক আজি আমি নিযুক্তি পত্ৰ প্ৰদান কৰিম ইতিমধ্যে আমি সকলোৱে জানো যে এই নিযুক্তি পত্ৰত আটাইতকৈ যিটো বিভাগে ল'ৰা ছোৱালীৰ মন আকৰ্ষণ কৰিছে সেয়া হ'ল গৃহ বিভাগৰ নিযুক্তি 8,867টা নিযুক্তি আজি আমি দিবলৈ সক্ষম হৈছোঁ আপোনালোকৰ অনুমতি লৈ মই গৌৰৱেৰে সৈতে ক'ব খুজিছোঁ যে এই নিযুক্তিত কোনেও এটকাও ক'তো ঘোষ দিবলগীয়া হোৱা নাই ক'তো দুৰ্নীতি হ'বলগীয়া হোৱা নাই 2011 চনত মোৰ সৌভাগ্য হৈছিল যে শিক্ষা বিভাগত টেটৰ জৰিয়তে সম্পূৰ্ণ নিকা কলংকমুক্ত এটা নিযুক্তি আগুৱাই দিবলৈ টেটৰ নিযুক্তিৰ পিছতেই আমাৰ ৰাজ্য চৰকাৰে বিভিন্ন সময়ত আন বিভাগসমূহতো নিকা নিযুক্তি দিবলৈ চেষ্টা কৰিছিলে কিন্তু প্ৰত্যেকবাৰেই
এক লাখ যদি ভাল নিযুক্তি হয় ক'ৰবাত এটা বা দুটা হোৱা ঘটনাই নিযুক্তি প্ৰক্ৰিয়াৰ ওপৰত সন্দেহৰ প্ৰশ্ন আনিছিলে। কেতিয়াবা কেতিয়াবা আমি বিবেচনা কৰোঁ, কেতিয়াবা কেতিয়াবা আমি চাওঁ যে ক'তো কোনো খেলিমেলি হোৱা নাই। যেতিয়া কোৰ্টলৈকে যায় তাৰ পিছত আদালতেও কয় যে ক'তো কোনো খেলিমেলি হোৱা নাই। কিন্তু মানুহৰ মনত এটা ধাৰণাৰ সৃষ্টি হৈ যায় যে ইয়াত খেলিমেলি হৈছিল। সেইবাবে পুৰণা দিনত আমাৰ যিবিলাক ন্যায়াধীশ আছিলে তেওঁলোকে কৈছিলে যে অকল ন্যায় দিলেই নহ'ব, ন্যায় দিয়াৰ প্ৰক্ৰিয়াটোৰ ওপৰতো মানুহৰ বিশ্বাস আৰু আস্থা থাকিব লাগিব। জাষ্টিচ দিলেই নহ'ব, জাষ্টিচ ডেলিভাৰী প্ৰচেছটো একেই সমান নিকা আৰু স্বচ্ছ হ'ব লাগিব যাতে মানুহৰ মনত প্ৰক্ৰিয়াটোৰ প্ৰতি বিশ্বাস আহে। অসমৰ মুখ্যমন্ত্ৰী দায়িত্ব লোৱাৰ পিছত মই আমাৰ মন্ত্ৰীসকল আৰু বিষয়াসকল